তুমি যে ঘৃণনীয় কাৰ্যত লিপ্ত হলা তাৰ প্ৰতিফল ভোগ কৰিবলৈ সাজু হোৱা আমাৰ সৃষ্টি ধ্বংস কৰিবলৈ গৈ ভীষণ দৈত্য স্ৰজন কৰি এতিয়া নিজৰ লজ্জা নিবাৰণৰ বাবে সুসাগৰত ডুব যাব লাগিব তুমি প্ৰায়শ্চিত্ত হ'ব লাগিব আজি দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰাৰ আমাৰ ক্ষমতা নাই আজি আমাৰ সুদৰ্শন সাধাৰণ অস্ত্ৰত পৰিণত এতিয়া তুমি দৈত্যৰ পত্নীক স্বীকাৰ কৰাৰ বাবে অন্য উপায় নাই আপুনিও আজি প্ৰভু এটি বাক্য কৰিলে আমি উচ্চাৰণ কৰা নাই দৈত্যই নিজেই চিঞৰি চিঞৰি এই জগতৰ আগত প্ৰচাৰ কৰি থৈ গৈছে লক্ষ্মী হেনো তাৰ একমাত্ৰ গতিকে এতিয়াৰ পৰা তুমি আৰু এই বৈকুণ্ঠ পুৰী তুমি আৰু বৈকুণ্ঠ শুৱনি কৰিব নোৱাৰিবা তোমাৰ কাৰণে তোমাৰ কাৰণে বৈকুণ্ঠ পুৰী বৈকুণ্ঠ পুৰী চিৰদিনৰ বাবে ৰুদ্ধ হৈ গ'ল আৰু তোমাক ক্ষমা কৰাৰ প্ৰশ্নই কাৰণ তুমি দৈত্যৰ সেয়েহে তোমাক মই আপুনি কি পৰিত্যাগ কৰিলে
জলুকায়ো তুমি দৈত্যৰ হাতৰ পৰা হাৰিব নোৱাৰিবা লক্ষ্মী কাৰণ তাক তুমি অমৰত্ব মৰ্দি কৰিলা এতিয়া তোমাৰ লজ্জা নিবাৰণৰ হেতু মহাসাগৰৰ ডুব যাব লাগিব আপুনি ইয়াকে নিবিচাৰ দিছে প্ৰভু আপুনি এইদৰে মোক আপুনি পৰিত্যাগ নকৰিব প্ৰভু নাৰীৰ উপযুক্ত শাস্তি তুমি যদি তোমাৰ সতীত্ব ৰক্ষা কৰিব খুজিছো প্ৰভু মই বিচাৰিছো আৰু জগতৰ মাতৃ হৈ চিৰদিন থাকিব বিচাৰিছা মই বিচাৰিছো তেতিয়াহ'লে তোমাৰ বিৰক্তি সাধন কৰিবই লাগিব মোৰ মৃত্যুৱে শ্ৰেষ্ঠ আপুনি আপোনাৰ সুদৰ্শনেৰে প্ৰভু আপোনাৰ সুদৰ্শনেৰে পুৰীৰ মুণ্ড ছেদন কৰি সাগৰত পেলাই দিয়ক মই তাকে কামনা কৰিছো প্ৰভু মই তাকে কামনা কৰিছো আৰু পলম নকৰিবা নহ'লে আৰু ভীষণ সমস্যাৰ সন্মুখীন হ'ব লাগিব যথা ধৰ্ম তথা তুমি যাক বুদ্ধিহীনা নাৰী বুলি হেয়জ্ঞান কৰিছিলা সেই সৰস্বতী আজি তোমাৰ এনে অৱস্থা কৰিলে এতিয়া তিনি কল্প ধৰি লক্ষ্মী তিনি কল্প ধৰি তুমি সাগৰতে অদৃশ্য হৈ থাকিব এই জগৎ পাখি চাই লোৱা তোমালোকে ত্ৰিজগতৰ মাতৃ হৈ প্ৰভু বিষ্ণুৰ সমি বৈকুণ্ঠপুৰী শুৱনি কৰি আছিলে সেই লক্ষ্মী আজি এটি সামান্য ভুলৰ বাবে
তোমার কাছে মই স্বামী খাও মোটরে পড়েছে এদিক তুমিও একদিন এই বৈকুণ্ঠর পড়া হয়ে পড়িবা মোটরে এদিন তুমিও পড়েছে এই বৈকুণ্ঠর পড়া হয়ে পড়িবা যতেই লগ কৃষ্ণ ততেই লক্ষ্মী হৈ খুৱৰি কৰিব লাগিছিল এই বৈকুণ্ঠ পুৰী কিন্তু ভাগ্যৰ কি যে বিড়ম্বনা তোমাক কঁকালতে হেৰুৱাব লগা হোৱা আমি কিমান যে মৰমান তেজাৰ পাইছো আমার অন্তর ভাগে চুরমার হয়ে গেল অলক্ষ্মী আমার অন্তর ভাগে চুরমার হয়ে গেল লক্ষ্মী কিনাই বৈকুণ্ঠ পুৰী কিছুদিনৰ বাবে খালী হৈ ৰব আগতে মই এষাৰ কথা কৈ যাওঁ প্ৰভু সীতাৰ প্ৰভু এতিয়া কীৰ্তি প্ৰাণীৰ হাততে মৃত্যু হ'ব মই এতিয়া বিদায় মাগিলো প্ৰভু জন্মে জন্মান্তৰে আপোনাকে যে মই মোৰ স্বামী ৰূপে পাওঁ তাৰে মোক কৰিব কিমান প্ৰভু সময়ত যাতে মোক উদ্ধাৰ কৰিবলৈ নাপাহৰি আমি তোমাক সময়মতে কৰিম প্ৰভু যাবৰ সময়ত কঞ্চনী বৈকুণ্ঠপুৰীত মোৰ অনুপস্থিতিত ৰাখিব শুদ্ধি কৰি প্ৰভু লক্ষ্মীৰ স্মৃতি স্বৰূপ অনুগ্ৰহণ পিতাই প্ৰভু পিতাই প্ৰভু পিতাই প্ৰভু পিতাই সমস্ত পাপে আগুৰি
Oh